Hello, good evening everyone. Welcome to Scordemy IAS. प्रत्येक दिना निचिना आदिও আমি কিছুমান ইম্পৰ্টেন্ট কাৰেন্ট এফেয়াৰ্সৰ টপিক ডিসকাস কৰিবলৈ গৈ আছো। সো আজি ডিসকাস কৰিম আমি ইন্ডিয়া সিপ্ৰাছ ষ্ট্ৰেটেজিক পাৰ্টনাৰশ্বিপ। সো এখন কান্ট্ৰি হয়, এখন আইল্যান্ড কান্ট্ৰি হয়, ক'ত আছে মেডিটেৰিয়ান সিট আছে। সো ইন্ডিয়া আৰু এই কান্ট্ৰিখনৰ মাজত ষ্ট্ৰেটেজিক পাৰ্টনাৰশ্বিপ ডেভেলপ কৰা হৈছে আৰু যেটো আমাৰ ইন্ডিয়াৰ কাৰণে জিঅ'পলিটিক্যালি বহুত ইম্পৰ্টেন্ট এটা আইল্যান্ড কান্ট্ৰি হয়। সো আমি ডিসকাস কৰিম এই গোটেই ষ্ট্ৰেটেজিক পাৰ্টনাৰশ্বিপটো। তাৰপিছত আমি ডিসকাস কৰিম কোৱাড মিনিষ্টাৰ মিটিং, কাৰণ আমি গম পাওঁ এটা কোৱাড্ৰিলেটাৰেল গ্ৰুপ আছে য'ত USA, UAE, ইণ্ডিয়া আৰু USA আছে, তাৰপিছত কি আছে ইণ্ডিয়া আছে, জাপান আছে আৰু কোন আছে অষ্ট্ৰেলিয়া আছে। সো এই চাৰিটা গ্ৰুপৰ মাজত এটা কোৱাড্ৰিলেটাৰেল গ্ৰুপ আছে যাক আমি কোৱাড বুলি কওঁ। সো কোৱাডৰ ফৰেন মিনিষ্টাৰৰ মিটিং হ'বলৈ গৈ আছে। ক'ত হ'ব আমাৰ ইণ্ডিয়াত হ'ব মিটিংটো, যাৰ কাৰণে কোৱাড ফৰেন মিনিষ্টাৰ মিটিংটো নিউজত আছে। সো আমি তাৰ ওপৰত থ্ৰলি ডিসকাস কৰিম। তাৰপিছত আমি ডিসকাস কৰিম ইন্ডেক্স অফ 8 কোৰ ইন্ডাষ্ট্ৰি। সো আমি গম পাওঁ আমাৰ কোৰ ইন্ডাষ্ট্ৰি কেইটা আছে, কোৰ ইন্ডাষ্ট্ৰি 8টা কোৰ ইন্ডাষ্ট্ৰি আছে আৰু 8টা কোৰ ইন্ডাষ্ট্ৰি বিলাকৰ ওয়েটেজৰ ওপৰত ভিত্তি কৰি কিনে সিহঁতৰ প্ৰগ্ৰেছ বা কাৰ প্ৰগ্ৰেছ হৈ আছে, কাৰ ডাউনফল হৈ আছে, গমছে বস্তুখিনি। সো এইখিনিৰ ওপৰত ভিত্তি কৰি কিনে অলৰেডি মিনিষ্ট্ৰি অফ ইণ্ডাষ্ট্ৰি এণ্ড প্ৰমোশ্যনৰ আণ্ডাৰত থকা ডিপাৰ্টমেণ্ট অফ ইণ্ডাষ্ট্ৰি এণ্ড প্ৰমোশ্যন, সো সেই ডিপাৰ্টমেণ্টটো এটা ইণ্ডেক্স ৰিলিজ কৰিছে কোৰ ইণ্ডাষ্ট্ৰিবিলাকৰ ওপৰত, 8 কোৰ ইণ্ডাষ্ট্ৰিবিলাকৰ ওপৰত। সো আমি গোটেইখিনিৰ ওপৰত এটা এটাকৈ আজি ডিসকাস কৰিবলৈ গৈ আছোঁ। বহুত ইম্পৰ্টেণ্ট টপিক হয় ফৰ আৱাৰ প্ৰিলিমছ এণ্ড মেইনছ পাৰ্সপেক্টিভ। সো টপিক এটা আৰম্ভ কৰাৰ আগতে এটা গুড নিউজ দিবলৈ গৈ আছোঁ। স্কৰ্ডমি IAS আৰম্ভ কৰি আছে 5 জুলাইৰ পৰা এটা বেচ আৰম্ভ হ'ব। সো 10 জুনৰ পৰা আৰম্ভ হ'ব আমাৰ 10 জুনৰ পৰা আৰম্ভ হ'ব আমাৰ APSC ফাউণ্ডেশ্যন বেচ, যেটো এভেইলেবল থাকিব বহুত আছামিজ এণ্ড ইংলিছ মিডিয়ামত এভেইলেবল থাকিব। আৰু এই ফাউণ্ডেশ্যন বেচটো যোনে 2027ৰ APSCৰ কাৰণে টাৰ্গেট কৰি আছা, সো তেনেকুৱা ষ্টুডেণ্টৰ কাৰণে বেনিফিট হোৱাকৈ আমি আছামিজ ইংলিছ বহুত দুইটা মিডিয়ামতে আমি আৰম্ভ কৰি আছোঁ। স্কৰ্ডমি IAS আৰম্ভ কৰি আছে APSC ফাউণ্ডেশ্যন বেচ, আৰু এই ফাউণ্ডেশ্যনটো বেচিকেলি আৰম্ভ হ'ব NCERTৰ পৰা আৰম্ভ কৰি কিনে আমি ক্ৰিয়েট কৰিম এটা ষ্ট্ৰং ফাউণ্ডেশ্যন, আৰু আপ টু কলৈকে মেইনছ ৰাইটিঙৰ পৰা আৰম্ভ, মেইনছৰ আনচাৰ ৰাইটিঙৰ পৰা আৰম্ভ কৰি কিনে আপ টু ইণ্টাৰভিউ গাইডেন্সলৈকে আমি স্কৰ্ডমি IAS সদায় আপোনালোকৰ লগত থাকিম। সো আৰম্ভ হৈ আছে স্কৰ্ডমি ফাউণ্ডেশ্যন বেচ 10 জুনৰ পৰা আৰম্ভ হ'ব, যেটো বহুত আছামিজ ইংলিছ মিডিয়ামত থাকিব এণ্ড বহুত অফলাইন আৰু অনলাইনত এভেইলেবল হৈ থাকিব। আৰু অনলাইন আৰু অফলাইন আমি একদম মিনিমাম একদম কম ফিজতে আৰম্ভ কৰি আছোঁ এই ফাউণ্ডেশ্যন বেচটো। যোনে ল'ব বিচাৰি আছা এইটো নাম্বাৰত কণ্টেক্ট নাম্বাৰত কণ্টেক্ট কৰি কেনে ফাউণ্ডেশ্যন বেচটোত এনৰোল কৰিব পাৰা। সো এতিয়া চাওঁ ইণ্ডিয়া সিপ্ৰাছ ষ্ট্ৰেটেজিক পাৰ্টনাৰশ্বিপ, যেটো আমাৰ চিলেবাছৰ GS পেপাৰ 2 ইণ্টাৰনেশ্যনেল ৰিলেশ্যন আৰু প্ৰিলিমছ পাৰ্সপেক্টিভত ইম্পৰ্টেণ্ট। So what is the news? What is the relation? So আমি নিউজত কি আছে on May 2022 2026 মানে যোৱাকালিৰ কথা, ডিউৰিং সিপ্ৰাছ প্ৰেসিডেন্ট নিকোছ ক্ৰিষ্টোডোলিডেছ, মনত ৰাখিবা নামটো মনত ৰাখিবা, নিকোছ প্ৰেসিডেন্ট ক্ৰিষ্টোডোলিডেছ visit New Delhi, India and Cyprus officially elevated their bilateral tie to a strategic partnership. So আগত ইণ্ডিয়া আৰু সিপ্ৰাছৰ মাজত যেটো ৰিলেশ্যনশ্বিপ আছিল এইটো কেনেকা আছিল, এটা কেনেকা ৰিলেশ্যনশ্বিপ আছিল, ডিপ্ল'মেটিক ৰিলেশ্যনশ্বিপ আছিল। সো সেই ডিপ্ল'মেটিক ৰিলেশ্যনশ্বিপ দুইখন ৰিলেশ্যনশ্বিপ যেটো আছিল বাইলেটাৰেল ৰিলেশ্যনটো আগত কেনেকা আছিল, ডিপ্ল'মেটিক হৈ আছিল। সো সেই বাইলেটাৰেল ডিপ্ল'মেটিক ৰিলেশ্যনটোক আৰু অলপ নতুন ফৰ্মত সিহঁতে ডেভেলপ কৰে। সো বৰ্তমান ইণ্ডিয়া আৰু সিপ্ৰাছৰ মাজৰ ৰিলেশ্যনটো কেনেকা ডেভেলপ হ'ল, ষ্ট্ৰেটেজিক পাৰ্টনাৰশ্বিপ হিচাপে ডেভেলপ হ'ল। সো এলিভেটেড দেয়াৰ বাইলেটাৰেল টাইজ টু এ ষ্ট্ৰেটেজিক পাৰ্টনাৰশ্বিপ following high level delegation talk. Prime Minister Narendra Modi and President Christodoulidis signed a slate of agreement designed to depend across the defense, technology, maritime trade and finance. So এইবিলাক বিভিন্ন ক্যাটাগরিৰ ওপৰত কি হয়, আমাৰ অনাৰেবল প্ৰাইম মিনিষ্টাৰ নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ লগতে সিপ্ৰাছৰ প্ৰেসিডেন্ট নিকোছ ক্ৰিষ্টোডোলিডেছে কি কৰে, বিভিন্ন ধৰণৰ এগ্ৰিমেন্টৰ ওপৰত সাইন কৰে। আৰু এই এগ্ৰিমেন্টখিনিৰ ওপৰত সাইন কৰি কিনে ইণ্ডিয়া আৰু সিপ্ৰাছৰ মাজত যেটো বাইলেটাৰেল ডিপ্ল'মেটিক ৰিলেশ্যন আছিল, সেই বাইলেটাৰেল ডিপ্ল'মেটিক ৰিলেশ্যনটোক এটা ষ্ট্ৰেটেজিক ৰিলেশ্যন অৰ্থাৎ এটা ষ্ট্ৰেটেজিক পাৰ্টনাৰশ্বিপ হিচাপে দুইখন দেশে ডেভেলপ কৰে। সো কি পিলার অফ দ্য রিসেন্ট এগ্রিমেন্ট চাও। সো অলপ আমি চাই লওঁ মেপত চাই লওঁ যে সিপ্ৰাছ যিখন কাণ্ট্ৰি আছে এখন ক'ত আছে, একদম সৰু কাণ্ট্ৰি এখন হয়, একদম আইল্যান্ড কাণ্ট্ৰি হয়, এখন মানে গম আছে এখন দ্বীপ কাণ্ট্ৰি, সাগৰৰ মাজত থকা এখন দ্বীপ হয়, মহাসাগৰ নহয় সাগৰৰ মাজত থকা এখন দ্বীপ হয়।
সো ইয়াতে দেখা পাইছা ন এখন কি আছে যদি আমি সিম্পল যদি মেপৰ হয় যদি ওয়ার্ল্ড মেপৰ কথা যদি চাও যদি আমি ওয়ার্ল্ড মেপৰ কথা চাও ইয়াতে আমাৰ কি আছে ইন্ডিয়া আছে ইন্ডিয়াৰ পৰা ইফালে কি আছে পাকিস্তান ইৰানৰ পৰা আৰম্ভ কৰি ইয়াতে গালফ অফ ওমান আছে না ইয়াতে ওয়েস্টার্ন কান্ট্রি বিলাক আছে না তাৰপিছত ইয়াতে কি আছে ৰেড সি আছে আৰু ইফালে আফ্ৰিকা আহি যায় না সো আৰু ইফালে কি আছে ওয়েস্ট এছিয়াৰ ইফালে আৰু এখন সাগৰ আছে যিখন সাগৰক আমি কি বুলি কওঁ মেডিটেৰিয়ান সি বুলি কওঁ মনত ৰাখিবা এইটো কেনেকৈ কানেক্ট কৰে ৰেড সি আৰু মেডিটেৰিয়ান সি কোনে কানেক্ট কৰে সুয়েজ কানালে কানেক্ট কৰে সো এই যিখন যে মেডিটেৰিয়ান সি এই মেডিটেৰিয়ান সিৰ একদম ইষ্টাৰ্ণ সাইডত পূবফালে থকা এখন আইল্যান্ড আছে সো সেই আইল্যান্ড কান্ট্ৰিখনৰ নাম হৈছে সিপ্ৰাছ আৰু তাৰ কেপিটেল হৈছে নিকোছিয়া মনত ৰাখিবা এই যে ইয়াতে ৰেড কালাৰ মই যেটো কৰিছো এইখন কান্ট্ৰি সিপ্ৰাছ এখন কান্ট্ৰি হয় কত আছে মেডিটেৰিয়ান সি আছে মেডিটেৰিয়ান সি একদম ইষ্টাৰ্ণ সাইডত যে গ্ৰীচ তুৰ্কী সিৰিয়া লেবানন ইজৰাইল গম আছে ইফালে এটা কেনেল আছে যেটো কেনেলৰ নাম কি সুয়েজ কানাল সো ইফালে ৰেড সি আছে ইফালে ইজিপ্ট আছে সো এই মেডিটেৰিয়ান যিখন সি আছে মেডিটেৰিয়ান সিৰ মাজত একদম ইষ্টাৰ্ণ সাইডত এটা আইল্যান্ড কান্ট্ৰি আছে যাক আমি কওঁ সিপ্ৰাছ সো মনত ৰাখিবা সেই সিপ্ৰাছ কান্ট্ৰিটো আমাৰ ইণ্ডিয়াৰ কাৰণে বহুত ইম্পৰ্টেণ্ট হয় প্লাছ জিঅ'পলিটিকেলি ইণ্ডিয়াৰ কাৰণে ইম্পৰ্টেণ্ট কাৰণ ইণ্ডিয়াৰ ৰিসেন্ট যেটো G20 সাবমিট হৈ গল সেই G20 সাবমিট ইণ্ডিয়া এটা কি কৰিছে IMEC ডেভেলপ কৰা হল ইণ্ডিয়া মিডল ইষ্ট ইকনমিক কৰিডৰ যেটো ইণ্ডিয়া মিডল ইষ্ট ইউৰোপ ইকনমিক কৰিডৰ যেটো IMEC সো এই কৰিডৰৰ কাৰণে যিখন সিপ্ৰাছ কান্ট্ৰিটো ইণ্ডিয়াৰ কাৰণে বহুত জিঅ'পলিটিকেলি বহুত ইম্পৰ্টেণ্ট টু কানেক্ট উইথ ইউৰোপিয়ান কান্ট্ৰি ইউৰোপিয়ান প্লাছ মেডিটেৰিয়ান কানেকশ্যনৰ কাৰণে ইণ্ডিয়াৰ কাৰণে সিপ্ৰাছটো বহুত ষ্ট্ৰেটেজিকেলি প্লাছ জিঅ'পলিটিকেলি বহুত ইম্পৰ্টেণ্ট সো এইবাৰৰ যিখন ৰিসেন্ট যেটো পাৰ্টনাৰশ্বিপ হল ষ্ট্ৰেটেজিক পাৰ্টনাৰশ্বিপ এই ৰিসেন্ট ষ্ট্ৰেটেজিক পাৰ্টনাৰশ্বিপত ইম্পৰ্টেণ্ট কি বস্তুৰ ওপৰত ডিসকাস কৰা হল অলপ চাইলো আমি সো ডিফেন্স এণ্ড সিকিউৰিটিৰ ওপৰত ডিসকাস কৰা হল এ নিউলি আনবিল 5-year roadmap for defense cooperation from 2026 to 2031 so 2026 or পৰা 2031 লৈকে ইন্ডিয়া আৰু সিপ্ৰাছে কি কৰিলে 5 years of defense cooperation কাৰণে এটা roadmap বনোৱা হল so backbone for future military engagement the country also signed MOU to establish a joint working group on counter terrorism কাৰণে joint working group বনাব plus সাইবার সিকিউরিটি কারণে কি বনাবো এটা ডেডিকেটেড সাইবার সিকিউরিটি ডায়লগ লঞ্চ কৰিব দুইখন কান্ট্রিয়ে কোঅপারেশন কৰি গেন সো এইখিনি আছিল কি ডিফেন্স এন্ড সিকিউরিটিৰ কাৰণে সো মনত ৰাখিবা ডিফেন্স এন্ড সিকিউরিটিৰ কাৰণে এইবাৰৰ ইণ্ডিয়া আৰু সিপ্ৰাছৰ মাজত যেটো ষ্ট্ৰেটেজিক পাৰ্টনাৰশ্বিপ ডেভেলপ কৰা হল সেই ষ্ট্ৰেটেজিক পাৰ্টনাৰশ্বিপত ইণ্ডিয়া আৰু সিপ্ৰাছে 5 ইয়াৰ্ছৰ কাৰণে এটা ডিফেন্স কোঅপাৰেশন বা কো প্ৰডাকচনৰ কাৰণে ইণ্ডিয়া আৰু সিপ্ৰাছে 5 ইয়াৰ্ছৰ এটা ৰোড মেপ এস্টাব্লিশ কৰিছে আৰু এই ৰোড মেপটো কেতিয়াৰ পৰা আৰম্ভ হ'ব 26 ৰ পৰা 31 লৈকে 5 ইয়াৰৰ এটা ডিফেন্স co-production বা ডিফেন্স কোঅপারেশনৰ ওপৰত এটা ৰোড মেপ ক্ৰিয়েট কৰিলে প্লাস টেৰৰিজম কাউন্টাৰ কৰিবৰ কাৰণে প্লাস এছিয়া প্লাস মেৰিটাইম যেটো যে সিকিউৰিটি আছে সেই মেৰিটাইম সিকিউৰিটিটো এস্টাব্লিশ কৰিবৰ কাৰণে সাইবার সিকিউৰিটি খিনি যিখিনি আছে সেইখিনি কাউন্টাৰ কৰিবৰ কাৰণে দুইখন দেশে একেলগে কি কৰিব বিভিন্ন ধৰণৰ ডায়ালগ বিভিন্ন ধৰণৰ এক্সাৰসাইজ বা বিভিন্ন ধৰণৰ এক্টিভিটি বিলাক একেলগে কৰাৰ এগ্ৰিমেন্ট সাইন কৰে তাৰপিছত চাও আমি ফাইনান্সিয়াল কানেক্টিভিটি চাও ইউপিআই হে আমাৰ যেটো ইউপিআই আছে তাৰপিছত টিপস আছে এ ষ্টেণ্ড আউট এচিভমেন্ট ইজ দ্য ফ্ৰেমৱৰ্ক ডিজাইনড টু মেক ইণ্ডিয়াছ ইউপিআই interoperable with the European Central Bank's target instant payment settlement system যেটো টিপস বুলি কয় সো মনত ৰাখিবা আমাৰ যেটো যে ইউপিআই সিস্টেম আছে আমাৰ ইণ্ডিয়াৰ কোনটো সিস্টেম আছে ইউপিআই যাক আমাৰ ইণ্ডিয়াৰ কি বুলি কোৱা হয় ফিনটেক বুলি কোৱা হয় ফাইনান্সিয়াল টেকনলজি বুলি কোৱা হয় ইউপিআই ওছে ইউনিফাইড পেমেন্ট ইন্টারফেরেন্স যেটো আমাৰ ইণ্ডিয়াৰ সো সেই ইউপিআই কি কৰা হৈ আছে আমাৰ যেটো ইণ্ডিয়াৰ যেটো ফাইনান্সিয়াল টেকনলজি সেই ফাইনান্সিয়াল টেকনলজি যাক আমি ইউপিআই বুলি কওঁ সেই ফাইনান্সিয়াল টেকনলজিটো ইউৰোপৰ যেটো যে ফাইনান্সিয়াল টেকনলজি যাক আমি সিম্পলি কি বুলি কওঁ টার্গেট ইনস্ট্যান্ট পেমেন্ট সেটেলমেন্ট সিস্টেম মনত ৰাখিবা আমাৰ ইণ্ডিয়াৰ ফিনটেকটো কি বুলি কোৱা হয় ইউপিআই বুলি কোৱা হয় আৰু ইউৰোপিয়ান যেটো সেন্ট্রাল বেংক আছে সিহঁতৰ ফিনটেকক কি বুলি কোৱা হয় ফাইনান্সিয়াল টেকনলজি কি বুলি কোৱা হয় টার্গেট ইনস্ট্যান্ট পেমেন্ট সেটেলমেন্ট সিস্টেম সো আমাৰ ইণ্ডিয়াৰ ইউপিআই আৰু ইউৰোপিয়ান সেন্ট্রাল বেংকৰ যেটো টিপস আছে এই দুটাক একেলগে কি কৰা হৈ আছে কোলাবৰেট কৰা হৈ আছে একেলগে ইন্টারঅপারেবল হ'ব enabling seamless cross-border transaction for tourist, investor and businessmen. So দুইখন দেশৰ পৰা যিমান টুৰিষ্ট আহিব ইনভেস্টৰ আহিব বিজনেসম্যান আহিব ফৰ এক্সাম্পল কোনোবা কৰ পৰা আহিব সিপ্ৰাছৰ পৰা ইণ্ডিয়াত আহিব ইণ্ডিয়াত আহি কেনে হিয়তে টিপস নাপাব হিয়তে কি দেখা পাব অনলি ইউপিআই দেখা পাব সো ইণ্ডিয়াত আহি কেনে হিয়তে যত তত স্ক্যান কৰিব নোৱাৰিব সো আজি কি হ'ব এতিয়াৰ পৰা ইণ্ডিয়াত আহিলে হিয়তে টিপসৰ সিস্টেমটো এনেবল হৈ যাব আৰু প্লাস আমাৰ ইণ্ডিয়াৰ পৰা যদি কোনোবা মানুহ সিপ্ৰাছত যায় তাতে গৈ কেনে কি দেখা পাব ইউপিআই ট্ৰানজাকশন সিস্টেমো তাতো
কি হ'ব এভেইলেবল হ'ব সো ফাইনান্সিয়েল কানেক্টিভিটিৰ ওপৰত দুইখন দেশে কাম কৰি আছে মেৰিটাইম ট্ৰেড এণ্ড IMEC যিটো ইণ্ডিয়া মিডল ইষ্ট ইউৰোপ ইকনমিক কৰিডৰ সো তাৰ কাৰণে ইম্পৰ্টেণ্ট হ'ব চিপ্ৰাছ ইজ বিং পজিশন এজ এ কি shipment and the logistic gateway to Europe. Both sides signed agreement on maritime search, rescue and reaffirmed that the importance of the India Middle East Europe economic corridor. So মই অলরেডি অলপ বুঝাই দিছো যে ইন্ডিয়াৰ পৰা আৰম্ভ কৰি কিনে আমাৰ যেটো ইন্ডিয়া ইউৰোপ মিডল ইষ্ট ইউৰোপ কৰিডৰ যেটো আছে এই কৰিডৰৰ কাৰণে সিপ্ৰাছ এটা ইম্পৰ্টেণ্ট কান্ট্ৰি হয় আৰু ইউৰোপত আমি সোমোৱাৰ কাৰণে ইণ্ডিয়া মিডল ইষ্ট ইউৰোপ ইকনমিক কৰিডৰৰ যদি আমি মেডিটেৰিয়ান সিট সোমাও আৰু মেডিটেৰিয়ানৰ থ্ৰু দি কিনে ইউৰোপত যদি আমি সোমাব লাগে সো তাতে থকা সিপ্ৰাছ যিখন আইল্যান্ড কান্ট্ৰি আছে সেইটো ইণ্ডিয়াৰ কাৰণে জিঅ'পলিটিক্যালি প্লাছ ষ্ট্ৰেটেজিক্যালি বহুত ইম্পৰ্টেণ্ট কাৰণ আমি এইফালে আহি কিনে সোমাম কৈছে এইফালে আহি কিনে আমি সোমাম ন সো এই কান্ট্ৰিখন আমাৰ কাৰণে বহুত ইম্পৰ্টেণ্ট হৈ যায় So IMEC কাৰণে বহুত strategic important হয় সিপ্ৰাছখন ট্ৰেড ইনভেষ্টমেন্ট চাও লিডাৰ্স অ্যানাউন্স এন এম্বিশন গোল টু ডাবল দ্য বায়োলেটাৰেল ইনভেষ্টমেন্ট সো দুইখন দেশৰ যেটো বায়োলেটাৰেল ইনভেষ্টমেন্ট আছে সেই বায়োলেটাৰেল ইনভেষ্টমেন্টটো কি কৰাব ডাবল কৰাৰ ওপৰত টাৰ্গেট কৰা হৈছে ইনোভেশন এণ্ড AI আৰ্টিফিশিয়াল ইন্টেলিজেন্স ৰিসাৰ্চ তাৰপিছত স্পেস টেকনলজি এইবিলাকৰ ওপৰত কিপ্ৰিয়ট স্টার্টআপ এইবিলাকৰ ওপৰত দুইখন দেশে কি কৰিলে বিভিন্ন ধৰণৰ MOU সাইন কৰিলে প্লাস মাইগ্রেশন এন্ড মোবিলিটিৰ ওপৰত টু সাপোর্ট গ্ৰোইং ডায়াসপোরা অফ ইন্ডিয়ান স্টুডেন্ট এন্ড প্রফেশনাল both nation committed to finalizing the comprehensive migration and mobility partnership so ইন্ডিয়াৰ পৰা বহুত স্টুডেন্ট প্লাস বহুত মানুহ ক'ত যায় সিপ্ৰাছত যায় এজ এ স্টুডেন্ট হিচাপে যায় কোনোবা বিজনেস কৰিব যায় কোনোবা টুৰিষ্ট হিচাপে যায় সো এই স্টুডেন্ট বা ইন্ডিয়ান যিখিনি ডায়াসপোরা আছে সেই ইন্ডিয়ান ডায়াসপোরা বিলাকৰ ইজি মাইগ্রেশনৰ কাৰণে ইজি প্ৰসেস সিপ্ৰাছত ডেভেলপ কৰা হ'ব সো ইভলিউশন অফ ইন্ডিয়া সিপ্রাস রিলেশন ইন্ডিয়া আৰু সিপ্রাসৰ ৰিলেশনটো চাও কেনেকা ইভল হৈছিল কেনেকা আৰম্ভ হয় সো ডিপ্লোমেটিক ৰিলেশনটো আৰম্ভ হয় 1962 মনত ৰাখিবা ইন্ডিয়া আৰু সিপ্রাসৰ মাজত ডিপ্লোমেটিক ৰিলেশন আৰম্ভ হয় 1962 তাৰ পিছত চাও ইন্ডিয়া এণ্ড সিপ্রাস এস্টাবলিশ ফৰ্মেল ডিপ্লোমেটিক ৰিলেশন over ensuring decade of two nation build a foundation so 1962 দুইখন দেশৰ মাজত কি আৰম্ভ হয় ডিপ্লোমেটিক ৰিলেশন আৰম্ভ হয় তাৰ পিছত দেখা পাও 2016 ৰ পৰা 2024 লৈ ডিউৰিং দা এৰা অফ মোদি সো হেতু টাইমত আমি দেখা পাইছো ইকোনমিক এক্সিলাৰেশন অলপ কি হয় বুস্ট হয় কি হয় ইকোনমিক এক্সিলারেশন অলপ বুস্ট হয় so bilateral trade and capital flow seeing significant growth Cyprus emerged as one of the top 10 foreign investor in India so India jiman keta foreign investor ase foreign direct investor ase jikhini FDI ase so India jiman keta FDI ase out of jiman FDI sobor bitora top 10 FDI er bitorot kun ase Cyprus ase monot rakhba so Cyprus emerged as the one of the top 10 foreign investor in India with investment from the island nation nearly doubling over the decade aru itu double hui ase tabisot 2025 জুন মাহত আমি দেখা পাইছো লাস্ট ইয়াৰৰ জুন মাহত আমি দেখা পাইছো কম্প্ৰিহেনসিভ পাৰ্টনাৰশ্বিপ ডেভেলপ হয় so PM Modi visit Cyprus aru ami gom pao 2025 june mahot our honorable prime minister Narendra Modi kot visit kore Cyprus visit kore where the leader enrolls a 5-year joint action plan so yata 5-year joint action plan develop kora hoy visit established a framework for structured engagement in trade defense and maritime so 2025 Cyprus aru India comprehensive partnership develop kore aru 2026 or ei May mahot India aru Cyprus e ki kore strategic partnership develop kore so just friendship to evolution हुआ দেখা পালো যেনেকা ফ্রেন্ড তার পিছত কি হয় বেস্ট ফ্রেন্ড ফরএভার সো এনেকা টাইপ আৰু গমছা ইকোনমিক এক্সিলারেশন ডিপ্লোমেটিক রিলেশন কম্প্রিহেনসিভ পার্টনারশিপ কম্প্রিহেনসিভ স্ট্র্যাটেজিক পার্টনারশিপ সো এনেকা ধৰণৰ ৰিলেশনটো কি হৈ থাকে জিঅ'পলিটিক্সত আমি বা ইন্টাৰনেশনাল ৰিলেশনত আমি ইভলভ হোৱা দেখা পাও সো এতিয়া আমি গুড নিউজ এটা দিব গৈ আছো 5 জুলাইত আমাৰ কি হ'ব APSC CC প্ৰিলিমছ হ'ব অহাকালি UPSC CC প্ৰিলিমছ আছে CSC প্ৰিলিমছ আছে সো জুনে জুনে অহাকালি UPSC দিবলৈ গৈ আছে সকলোক স্কৰ্ডমি IAS ৰ পৰা আমি শুভেচ্ছা জনালো ভালকে দিবা এক্সাম ধুনিয়াকে দি আইবা ইমান পেনিক নহবা ভালকে দিবা এক্সাম গমছা আকৌ 5 জুলাইত আমাৰ হ'বলৈ গৈ আছে APSC CC প্ৰিলিমছ সো APSC CC প্ৰিলিমছৰ কাৰণে আমাৰ হাতত একদম টাইম কম এক মাহে টাইম ধৰিলো এক মাহে টাইম আছে সো সেই এক মাহৰ টাইমত আমাৰ যিখিনি প্ৰিপাৰেচন আছে সেই প্ৰিপাৰেচনখিনি আমি অলপ ধুনিয়াকে স্ট্ৰাকচাৰ কৰিবৰ কাৰণে স্কৰ্ডমি IAS সকলো এসপিৰেন্টৰ কাৰণে লৈ আইছো APSC ফ্ৰী ষ্টাডি মেটেৰিয়েল এইখিনি আমি কমপ্লিটলি ফ্ৰী প্ৰভাইড কৰি আছো যত থাকিব আসাম স্পেসিফিক 1 ইয়াৰৰ কারেন্ট এফেয়ার্স কমপ্লিটলি আসাম স্পেসিফিক 1 ইয়াৰৰ কারেন্ট এফেয়ার্স যিখিনি কমপ্লিট প্ৰিলিমছ ওৰিয়েন্টেড থাকিব তাৰ পিছত 1 ইয়াৰৰ সাবজেক্ট স্পেসিফিক কারেন্ট এফেয়ার্স থাকিব যিখিনি কমপ্লিটলি প্ৰিলিমছ ওৰিয়েন্টেড থাকিব তাৰ পিছত থাকিব স্কৰ্ডমি অল আসাম টেষ্ট যত 10টা টেষ্ট থাকিব
যিখিনি টেষ্ট অলৰেডি আৰম্ভ হৈ গৈছে আৰু যোনে টেষ্টটো দিয়া নাই এতিয়াও দিব পাৰিবা সো এই গোটেইখিনি বস্তু বা MCQ বুকলেট হওক গোটেইখিনি বস্তু এভেইলেবল হৈ আছে আমাৰ স্কৰ্ডমি এপত যোনে স্কৰ্ডমি এপটো ডাউনলোড কৰিছে ভালে যোনে কৰিব পৰা নাই এই স্কেনাৰৰ পৰা এপটো ডাউনলোড কৰি কিনে গোটেইখিনি বস্তু ল'ব পাৰিবা নহলে কিবা টেকনিক্যাল এৰৰ দেখা পালে এই কন্টাক্ট নম্বৰত কন্টাক্ট কৰি কিনে গোটেই মেটেৰিয়েলখিনি ল'ব পাৰিবা হল কোৱাড মিনিষ্টাৰ মিটিং চাও Moving to the next topic, GS paper 2 international relation feelings perspective important हो जाए news साव क्योर करने India is set to host the Quad foreign minister meeting in New Delhi on Tuesday May 26 so दो दिन पिছত की होबो আমাৰ নিউ দিল্লীত কি হ'ব চাৰিখন কান্ট্ৰিৰ ফৰেন মিনিষ্টাৰ বিলাকে একেলগে মিটিং কৰিব যাক বেসিক্যালি কি বুলি কোৱা হয় কোৱাড ফৰেন মিনিষ্টাৰ মিটিং বুলি কোৱা হয় যত আমেৰিকাই পাৰ্টিসিপেট কৰিব লগতে আমাৰ কোন থাকিব ইণ্ডিয়াৰ এছ জয়শংকৰ ডাঙৰীয়া থাকিব প্লাস কোন থাকিব ইন্ডিয়া ইফালে থাকিব না ইন্ডিয়াৰ কোন থাকিব এছ জয়শংকৰ ডাঙৰীয়া থাকিব তাৰ পিছত ইফালে কোন কৰ পৰা আহিব অষ্ট্ৰেলিয়াৰ পৰা আহিব আৰু ইফালে কি জাপান সো চাৰিখন কান্ট্ৰিৰ ফৰেন মিনিষ্টাৰ বিলাকে মিটিং কৰিব এটা মিটিং হ'ব যাক আমি কোৱাড ফৰেন মিনিষ্টাৰ মিটিং বুলি কৈ আছো যেটো নিউ দিল্লীত হ'ব অন টিউজডে দুদিন পিছতে হ'বলৈ গৈ আছে So here will be table so kun থাকিব ইন্ডিয়াৰ পৰা ইন্ডিয়াৰ ফৰেন মিনিষ্টাৰ এছ জয়শংকৰ এক্সটাৰ্নাল এফেয়াৰ মিনিষ্টাৰ আৰু তেখেত কোন হ'ব হোষ্ট হ'ব এইবাৰৰ হোষ্ট হ'ব তেখেত ইউনাইটেড ষ্টেটৰ পৰা কোন আহিব মাৰ্কো ৰুবিও অলৰেডি তেখেত আহি গৈছে সেক্ৰেটাৰী অফ ষ্টেট তেখেত হয় তাৰ পিছত আমি দেখাব জাপানৰ পৰা কোন আহিব তোশিমিৎসু মতেগি তাৰ তেখেত কোন হয় ফৰেন মিনিষ্টাৰ হয় অষ্ট্ৰেলিয়াৰ পৰা কোন আহিব পেনি ওং আহিব ফৰেন মিনিষ্টাৰ হয় অষ্ট্ৰেলিয়াৰ নামখিনি মনত ৰাখাৰ দৰকাৰ নাই জাস্ট এবাৰ চাই ল'বা ওপৰে So what is the quad? Quad কি হয়? Quad is a quadrilateral security dialogue. মনে থাকে যাক আমি সিম্পলি কি বুলি কও quad বুলি কও। So is an informal মনে থাকিবা ফর্মাল নহয় কোনো অর্গানাইজেশন নহয় তার কারণে কোনো সেক্রেটারিয়েট নাই এই যেটো quad এটা কি হয় ইনফর্মাল এটা কি হয় গ্রুপিং হয় তার কোনো সেক্রেটারিয়েট নাই যেনেকে আমি G20 বুলি কও বা G7 বুলি কও এইবিলাক কি হয় ইনফর্মাল কিছুমান কি হয় ইন্টারন্যাশনাল বা ইন্টার গভর্নমেন্টাল গ্রুপ হয় যার কোনো সেক্রেটারিয়েট না থাকে যার কোনো কি না থাকে প্লেসমেন্ট না থাকে হেডকোয়ার্টার না থাকে একো না থাকে so these are the intergovernmental informal organization বা grouping especially এইবিলাক grouping বুলি কও so তেনেকা এটা grouping হয় quad যেটোক আমি quadrilateral security dialogue বুলি কও basically এটো কি security dialogue হয় to establish the security in the Indian Ocean region মনে থাকিব কত security establish কৰিব লাগে Indo Pacific region Indo-Pacific region etu ki Indian Ocean aru etu ki Pacific Ocean so Indian Ocean aru Pacific Ocean security establish koribor karone sarikhon countryr majot thoka intergovernmental informal jitu dialogue hey security dialogue ba hey security grouping to ki boli koa hoy quad boli koa hoy jot sarikhon countryr bitorot kun ase amar India ase hey karone important kun ase amar India ase tar bisot kun ase দেখা পাইছ না ইয়াতে আমাৰ পেয়াৰাসা ইন্ডিয়া আছে এফালে কোন আছে জাপান আছে এফালে তলৰ পৰা কোন আছে অষ্ট্ৰেলিয়া আছে আৰু এফালে পৰা কোন আছে USA আছে এই চাৰিখন কান্ট্ৰিৰ মাজত থকা এটা ইন্টাৰ গভৰ্নমেন্টাল কোঅৰ্ডিনেটৰেল সিকিউৰিটি ডায়ালগ যাক আমি কোৱাড বুলি কওঁ সো ইয়াৰ মেইন অবজেক্টিভ টু চাও দ্য প্ৰাইমাৰী অবজেক্টিভ অফ দ্য কোৱাড ইজ টু এনশ্যোৰ সাপোৰ্ট ফ্ৰী ওপেন এণ্ড prosperous Indo-Pacific region. So basically ki Indo-Pacific region at maritime security establish koribor karone etu ki Indian Ocean aru etu ki Pacific Ocean. So ei Indo-Pacific Ocean ba tar jitu connection ase through the state of Malacca. So ei Indo-Pacific region peaceful বা সিকিউরিটি এস্টাবলিশ করিবৰ কাৰণে এই কোৱাডৰ মেইন অবজেক্টিভ ফ্ৰী এণ্ড ওপেন এণ্ড প্ৰসপাৰাছ ইণ্ডো পেচিফিক ৰিজন গম পাইছা বতো কাৰণ আৰু ইয়াতে এটা বস্তু ইয়াতে ক্লেইম কৰা হয় যে ইয়াতে কোন আছে ইণ্ডিয়া আছে অষ্ট্ৰেলিয়া আছে জাপান আছে আৰু কোন আছে USA আছে সো এই যে ইণ্ডো পেচিফিক যেটো ৰিজন আছে তাতে চাইনাৰ ৰিসেন্টলি দেখা পাইছো নিজৰ ইকোনমিক বা নিজৰ এস্টাবলিশমেন্ট এস্টাবলিশ কৰিছে যেনেকা চাইনাৰ এস্টাবলিশমেন্ট কি দেয়াৰ বেল্ট রুট ইনিশিয়েটিভ চাইনা নিজৰ BRI থ্ৰু দি কিনে কি কৰি আছে গোটেই Indian Ocean plus Pacific Ocean নিজৰ establishment কৰি আছে plus China ইয়াতে কি কৰি আছে যেটো South China Sea আছে the part of Pacific Ocean so South China Sea তো নিজৰ China নিজৰ aggression বহাই আছে so basically কি USA India Australia আৰু জাপানে মিলি কিনে এটা গ্ৰুপিং ক্ৰিয়েট কৰিছে বা এটা গ্ৰুপিং বনাইছে to counter the Chinese aggression in Indo-Pacific region so ইয়াৰ এটা indirect কিন্তু directly mention নাই ইয়াৰ এটা indirect reason কি to counter the Chinese aggression in Indo-Pacific region
Pacific region to counter the Chinese aggression in Indo-Pacific region. Indo-Pacific region of Chinese aggression to counter koribar karone basically to establish kora hoise. So eta question koribo para je sir USA kyo China counter kori ase, India kyo kori ase, ei kedin agot dekha palu no Trump China golge. So আজিকালি জিঅ'পলিটিক্সত যিকোনো বস্তু হ'বলৈ গৈ আছে ইণ্ডিয়া আমাৰ প্ৰাইম মিনিষ্টাৰ বহুত দিন পিছত চাইনাত গ'ল হে ইউএছৰ প্ৰেচিডেণ্টটো ক'ত আহি গ'ল ট্ৰাম্পো ক'ত আহি গ'ল চাইনাত আহি গ'ল এইফালে ৰাছিয়াৰ লগত চাইনাৰটো আগৰ পৰাই বহুত ভাল দোস্তি চ' আজিকালি জিঅ'পলিটিক্সত একো ধুনীয়া একো ৰিলেশ্যন দেখা পোৱা নাই একো আইডিঅলজি নাইকিয়া হৈ গৈছে গম পাইছে চ' নাও ইট ইজ জিঅ'পলিটিক্স বিকাম দ্য ঝালমুৰি অফ নৰেন্দ্ৰ মোদী সকলোৱে দেখাত ভাল লাগে কিন্তু সোৱাদ নাই গম পাইছে বস্তুটো চ' এনেকুৱা টাইপ হৈ আছে গোটেই জিঅ'পলিটিক্সৰ ৰিলেশ্যনটো চ' সেইকাৰণে আজিকালি কাৰেণ্ট এফেয়াৰ্ছত মেক্সিমাম কাৰেণ্ট এফেয়াৰ্ছ বিলাক আয়াৰৰ পৰা আহি আছে কাৰণ গোটেই জিঅ'পলিটিক্সৰ অৱস্থাটো পুৰা ডিছৰাপ্ট হৈ আছে অনলি বিকজ অফ দ্য এই কি আছে ট্ৰাম্প পাগলাটোৰ কাৰণে গম পাইছে বস্তুটো চব গোটেই জিঅ'পলিটিক্সৰ আমি ডিছৰাপশ্যন দেখা পাইছোঁ So Xiaomi Quad is not a formal military alliance like NATO. NATO nisna kono formal military alliance no. It's a security dialogue hoy, informal hoy. So yate main objective to ki maritime security uporat kaam kora hoy. So implementing initiative like Indo-Pacific maritime domain awareness. So awareness create kora hoy Indo-Pacific region maritime security establish kora hoy. So dark shipping, illegal, unreported and unregulated fishing ebilak prohibit koribar karone yate regulate kora hoy military interoperability while the Quad is self diplomatic its member regularly participate in joint military drill so Quador eta ki ase joint military ase jak ami ki boli koham Malabar naval exercise boli koh very important hoy so etu Quador under hoy eta joint naval exercise hoy jot sarikhon country ekelege participate kore Indo Pacific region basically Indian Ocean participate kore Malabar naval exercise jot Indian Navy US Navy tar bisot Australian Navy Japanor Navy सब नेवी बिलाके पार्टिसिपेट करे जाक आमी मालाबार नेवल एक्सरसाइज बुली को वेरी इंपोर्टेंट जॉइंट मिलिटरी ड्रिल है क्राइसिस रेस्पॉन्स हाउ coordinating the Quad partnership to humanitarian assistance and disaster relief इतो मনত থাকিবা কি কৰে এই কোৱাড কান্ট্ৰি যেটো কোৱাৰ্ডিলেটাৰেল যেটো গ্ৰুপিং আছে ইন্টাৰগভৰ্নমেন্টাল গ্ৰুপ ইউএস ইন্ডিয়া জাপান আৰু কি আছে অস্ট্ৰেলিয়া সো এই কান্ট্ৰি কিনে কি কৰে যেতিয়া ডিজাস্টাৰ হয় বা কিবা দুৰ্যোগ আহে বা কিবা হিউম্যানিটেৰিয়ান এসিস্টেন্স প্ৰভাইড কৰিব লাগে সো হিয়তৰ কি আছে এটা ৰিলিফ ফান্ড আছে কোৱাডৰ আন্ডাৰত এটা ৰিলিফ ফান্ড আছে এটা ৰিলিফ কি আছে পাৰ্টি আছে যাক আমি কোৱাড partnership on humanitarian assistance and disaster relief বুলি কোৱা হয় to provide rapid and joint response to natural disaster in the Indo-Pacific region Indo-Pacific region কিবা যদি disaster হয় কিবা humanitarian crisis হয় তেতিয়াহলে এই ফান্ডৰ থ্ৰু দি কিনে কি কৰা হয় rapid হিয়তক ৰেসপন্স কৰা হয় emerging technology and supply chains ৰ ওপৰত কাম কৰে যেনেকা 5G হক artificial intelligence এইবিলাকৰ ওপৰত কাম কৰা হয় significance for India কাৰণে কিয় significance counter balancing China যেটো aggression বাঢ়িছে কাৰণ সবতকৈ ডাঙৰ থ্ৰেট কি চাইনাৰ যেটো aggression সবতকৈ ডাঙৰ থ্ৰেটটো কাৰ কাৰণে হৈ আছে চাইনা যেটো aggression বাঢ়ি আছে এটো সবতকৈ ডাঙৰ কাৰ কাৰণে থ্ৰেট পৰি আছে আমাৰ ইণ্ডিয়াৰ কাৰণে পৰি আছে কাৰণ আমি দেখা পাইছো চাইনা এইফালে মিয়ানমাৰৰ পৰা আৰম্ভ কৰি কেনে বাংলাদেশৰ পৰা আৰম্ভ কৰি কেনে শ্ৰীলংকাৰ পৰা আৰম্ভ কৰি কেনে পাকিস্তানটো নিজৰ পাপেট হিচাপে চাইনাৰ পাপেট হিচাপে তো আছে ন পালতু কুত্তা হিচাপে আছে তো সো এইফালৰ পৰা আৰম্ভ কৰি কেনে আফগানিস্তানৰ পৰা আৰম্ভ কৰি কেনে ইয়াতে থকা মালদ্বীপৰ পৰা আৰম্ভ কৰি সেচেলছৰ পৰা আৰম্ভ কৰি যিমান কেটা কি আছে ইণ্ডিয়ান অচনত যিমান কেটা ম্যাক্সিমাম কান্ট্ৰি আছে বা পোৰ্ট আছে ডাঙৰ পৰ্ট সেই পোৰ্ট বিলাকত চাইনা অলৰেডি নিজৰ ডেভেলপমেন্ট এক্টিভিটি বিলাক আৰম্ভ কৰিছে আন্ডাৰ হিজ BRI বেল্ট ৰোড ইনিচিয়েটিভ সো এই যিমানখিনি ডেভেলপমেন্ট কৰি আছে চাইনা নিজৰ কি কৰি আছে নিজৰ এচিভমেন্ট দেখাই আছে নিজৰ এগ্ৰেশনটো দেখাই আছে আৰু এটো সবতকৈ ডাঙৰ কাৰ কাৰণে থ্ৰেট ইণ্ডিয়াৰ কাৰণে থ্ৰেট ইণ্ডিয়া নিজকে বিশ্বগুৰু বুলি কৈ আছে নামতে বিশ্বগুৰু বুলি কৈ আছে কামতটো একো দেখা পোৱা নাই কাৰণ চাৰিওফালে চাইনাই ঘেৰাও কৰি কেনে বহি আছে ইয়াতে যদি চাও মিয়ানমাৰৰ সিটুৱে পোৰ্টৰ পৰা আৰম্ভ কৰি কেনে তাৰপিছত বাংলাদেশৰ ম্যাক্সিমাম পোৰ্ট কেটাৰ পৰা আৰম্ভ কৰি কেনে কলম্বো পোৰ্টৰ পৰা আৰম্ভ কৰি কেনে এবাৰে কি আছে পাকিস্তানটো হিয়তৰ পাপেট হিচাপে আছে পালতু কুত্তা হিচাপে আছে এইফালে মালদ্বীপৰ পৰা আৰম্ভ কৰি সেলচিলছৰ পৰা আৰম্ভ কৰি ইণ্ডিয়ান ওচেনৰ যিমান কেটা মাদাগাস্কাৰৰ পৰা আৰম্ভ কৰি ইণ্ডিয়ান ওচেনৰ যিমান কেটা আইল্যান্ড কান্ট্ৰি আছে গোটেই কেটা চাইনা নিজৰ ডেভেলপমেন্ট এক্টিভিটি কৰি আছে আৰু ইয়াতে আমি নিজে কি কৰি আছো আমি নিজকে সিয়ৰি আছো উই আৰ দা বিশ্বগুৰু সো একচুয়ালি চাইনা কি কৰি আছে গোটেই ইণ্ডিয়ান ওচেনৰ নিজৰ ডমিনেন্সটো এস্টাবলিশ কৰি আছে সো কোৱাডে এটা ইণ্ডিয়াৰ কাৰণে এটা সিগনিফিকেন্ট এনেকা হ'ব যে কোৱাডৰ থ্ৰু দি কেনে ইণ্ডিয়া প্লাস এই কোৱাৰ্ডিলেটাৰেল গ্ৰুপটোৱে কি কৰিব চাইনিজ এগ্ৰেশনক কি কৰিব পাৰিম আমি কাউন্টাৰ কৰিব পাৰিম
সেকেন্ড চাও সিকিউরিং দ্য ইন্ডিয়ান ওশানৰ পিচ সিকিউৰ কৰা হ'ব টেকনলজিক্যাল এণ্ড ইকনমিক্যাল কি দেখা পাওঁ আমি কোলাবৰেশ্যন দেখা পাওঁ জিঅ'পলিটিক্যাল ষ্টেণ্ডিং দেখা পাওঁ সদায় US হওক বা জাপান হওক স্পেচিয়েলি জাপানে আমাৰ লগত জাপান আৰু অষ্ট্ৰেলিয়াই আমাৰ লগত ভাল কোলাবৰেশ্যন কৰি আছে জাপান আৰু কি অষ্ট্ৰেলিয়াই আমাৰ লগত বহুত ভাল কোলাবৰেশ্যন স্পেচিয়েলি জাপানে আমাৰ ইণ্ডিয়াৰ লগত বহুত ভাল কোলাবৰেশ্যন কৰি আছে আৰু আমাৰ আসাম গভৰ্ণমেণ্টৰ লগতো জাপানে কি কৰি আছে বহুত ভাল কোলাবৰেশ্যন কৰি আছে মনত ৰাখিবা সো জাপান Moving to the next topic, index of 8 core industry syllabus GS paper 3 industry prelims perspective of important results. So Ministry of Commerce and Industry. So Ministry of Kuntu Ministry mano thakiba Ministry of Commerce and Industry release provisional data showing that India's core infrastructure sector grown by 1.7% in April 2026 compared to the same month in last year. So same month mane ki April 2025 so last year or April mahor mote aru eibaror April ma mane ek bochor compare kori kena dekha goise amar Indiar jikhini je core industry ase ei core industry bilak ek bochorot 1.7% ki hoise grow hoise monot rakiba aru ei data to kune release korise Ministry of Commerce and Industry release korise monot rakiba Ministry of Commerce and Industry ei data ro release korise je amar jikhini core industry ase ei core industry bilak ek bochorot 1.7% ki hoise grow hoise so all of sailo ami the growth tells a dual speed so only grow one I keta core industry keta ase 8 ta core industry ase 8 ta core industry bitorot 8 ta core industry ekelege grow one I kisumanor ami grow hua dekha paisu kisumanor ami ki dekha palo downfall dekha palo so sao winners bilak sao sokune grow hoise grow bilakor bitorot sao kuntu core industry grow hoise the infrastructure link sector sold expansion led by the cement industry ami grow dekha paisu 9.4% cement industry grow korise steel industry bilake ki korise 6.2% grow korise electricity industry ki korise 4.1% grow korise so out of 8 core industry 8 ta core industry bitorot 9 ta 3 ta core industry ki korise grow dekhaise mane growth dekhaise ki hote mane overall growth hoise 1 year or bitor so monot thakiba 8 ta core industry ase ei bilakor bitorot cement steel aru electricity ei 3 ta core industry grow dekhaise mane ki success hoise plus বাকি টকা পাঁচটা আছে যে পাঁচটা কোৰ ইন্ডাস্ট্ৰিত আমি দেখা পাইছো ডাউনফল দেখা পাইছো ডাউনফল মানে তাতে গ্ৰো হোৱা নাই তাতে ডাউনফল দেখা পোৱা গৈছে সো ৰিসোৰ্স এণ্ড এনাৰ্জি সেক্টৰ কন্ট্ৰাক্টেড ইনক্লুডিং কোল ইন্ডাস্ট্ৰিত আমি সবতকে বেছি ডাউনফল দেখা পালো কোল ইন্ডাস্ট্ৰি কয়লা ইন্ডাস্ট্ৰি 8.7% ডাউন মাইনাস হল ডাউনফল হল 1 ইয়াৰত ফাৰ্টিলাইজাৰ ইন্ডাস্ট্ৰিৰো সেম আমি 8.6% আমি ডাউনফল দেখা পালো Natural gas industry আমি 4.3% ডাউনফল দেখা পালো যেটো টাইমত ন্যাচারাল গ্যাসৰ কাৰণে গোটেই ওয়ার্ল্ডত ক্রাইসিস চলি আছে আৰু আমাৰ ন্যাচারাল গ্যাস ইন্ডাস্ট্রিত কি হৈ আছে ডাউনফল হৈ আছে ওয়ান অফ দ্য আইরনিক্যাল বস্তু ন ক্ৰুড অয়েল ইন্ডাস্ট্রিজ 3.9% আমি ডাউনফল দেখা পালো ৰিফাইনাৰী প্ৰডাক্টত আমি কিমান দেখা পালো 0.5% ডাউনফল দেখা পালো সো মনত ৰাখিবা এইবিলাকৰ এই পাঁচটা কোৰ ইন্ডাস্ট্রি ডাউনফল হল বাকি এই তিনটা কোৰ ইন্ডাস্ট্রিত কি হল আমি গ্রোথ দেখা পালো সো তিনটা গ্রোথ মানে কি এখিনি ইনফ্রাস্ট্রাকচার হয় বাকি যিখিনি ডাউনফল দেখা পালো দে আর রিলেটেড টু এনার্জি এন্ড রিসোর্স এনার্জি রিসোর্স যিখিনি কোর ইন্ডাস্ট্রি আছে তাতে আমি ডাউনফল দেখা পালো আর ইনফ্রাস্ট্রাকচার রিলেটেড থকা কোর ইন্ডাস্ট্রি বিলাকত আমি কি দেখা পালো গ্রোথ দেখা পালো এইবাৰৰ ডাটা মতে So what is the index of 8 core industries? So ICI manot rakiba ICI mane index of core industry is a monthly production volume index compiled and released by the Office of Economic Advisor. So kune release kore Office of Economic Advisor release kore manot rakiba very important for prelims Office of Economic Advisor to release kore under the Department for Promotion of Industry and Internal Trade jaka ami DPIIT boli koha under the Ministry of Commerce and Industry under the Ministry of Commerce and Industry ei ministry under tatha department ase jak Department for Promotion of Industry and Internal Trade ei DPIIT এই ডিপার্টমেন্টৰ আন্ডাৰত থকা এটা বডি আছে যাক অফিস অফ দ্য ইকোনমিক এডভাইজার এই অফিসটোৱে কি কৰিছে ইন্ডেক্স অফ কোৰ ইন্ডাস্ট্রি এইটো ডাটা ইন্ডেক্সটো ৰিলিজ কৰিছে
So base year basically 2011-12 base year হিসাবে ধরা হয়, simply যেটো ধরা হৈ আছে এটুক base year হিসাবে ধরা হৈ আছে. So what is core industry? So core industry কি হয়? A core industry is a foundational sector that has broad multiplier effect rest of the economy. This industry provide the basic raw material, energy and infrastructure required by almost all other manufacturing commercial segment. For example, when steel and cement output rises, it heavily indicates downstream growth in real estate, automotive in manufacturing and heavy machinery. So কিছুমান ইন্ডাস্ট্রি আছে যিবিলাক ইন্ডাস্ট্রি কি কৰে গোটেই ওভাৰঅল ইকনমিক গ্ৰোথ বা যিকোনো সেক্টৰৰ গ্ৰোথক কি কৰে ইন্ডিকেট কৰে আৰু এইখিনি কি হয় পিলাৰ অফ দা ডেভেলপমেন্ট হয়. সো এইবিলাক ইন্ডাস্ট্রি কি বুলি কোৱা হয় কোৰ ইন্ডাস্ট্রি বুলি কোৱা হয়. আৰু আমাৰ ইণ্ডিয়াত কেইটা কোৰ ইন্ডাস্ট্রি আছে 8টা কোৰ ইন্ডাস্ট্রি আছে. সো এই 8টা কোৰ ইন্ডাস্ট্রিক মনত ৰাখিবৰ কাৰণে মই এটা ট্ৰিক লৈ আছো. সেই ট্ৰিকটো হৈছে ৰিলায়েবল ইলেক্ট্ৰিচিটি সাপ্লাই ক্যান ক্রিয়েট নিউ সিমেন্ট ফ্যাক্টরি. সো মনত রাখবে এটু কি হয় ট্রিক হয় নিমনিক এটা হয় যে 8টা কোর ইন্ডাস্ট্রি উইথ ওয়েটেজ হিসাবে সবতকে বেশি ওয়েটেজ কি আর সবতকে কম ওয়েটেজ টু কি. সো উইথ ওয়েটেজ আমি 8টা কোর ইন্ডাস্ট্রির নাম মনত রাখিবৰ কাৰণে মই এটা নিমনিক লৈ আছো. নিমনিকটো লাইনটো মনত ৰাখিবা ৰিলায়েবল ইলেক্ট্ৰিচিটি সাপ্লাই ক্যান ক্রিয়েট নিউ সিমেন্ট ফ্যাক্টরি. সো রিলায়েবল মানে আর ফর রিনিউয়েবল এনার্জি. সো এতে লিখাই আছে আর ফর কি হ'ব আর ফর রিফাইনারি প্রোডাক্ট E for electricity electric industry. তাৰপিছত S for steel industry, C for coal, C for আকৌ C এটা আছে না C for crude oil, N for natural gas ইয়াতে সিমেন্টে থাকিব যেনেকা সিমেন্ট আছে সিমেন্টে থাকিব. F for ফার্টিলাইজার. সো ওয়েটেজ হিসাবে আমি কি দিছো গুটেখিনি ভাগ কৰি আছো মনত ৰাখিবা. সবতকে হাইয়েস্ট কোন হয় রিফাইনারি প্রোডাক্ট সবতকে বেশি ওয়েটেজ ইলেকট্রিসিটি স্টিল কোল ক্রুড অয়েল ন্যাচারাল গ্যাস সিমেন্ট ফার্টিলাইজার. সো এইকেইটা কি হয় আমাৰ ইণ্ডিয়াৰ 8টা কোৰ ইন্ডাস্ট্রি হয় আৰু 8টা কি হয় কোৰ ইন্ডাস্ট্রি হয়. সো এইখিনিলৈকে মনত ৰাখিবা এইখিনি কোৰ ইন্ডাস্ট্রি কথা. সবতকৈ কম কোন হয় ফার্টিলাইজার ইন্ডাস্ট্রি হয়. সো ইয়াতে যেটো আমি নিমনিক দিছো লিখা আছে না সবতকৈ কোন F2 সবত লাস্টত আছে না. সো একর্ডিং টু ওয়েটেজ সবতকৈ লাস্টত কিন আছে ফ্যাক্টরি মানে কি ফার্টিলাইজার আৰু সবতকৈ বেশি কোন আছে রিফাইনারি প্রোডাক্ট. সো কোর ইন্ডাস্ট্রি সবতকৈ টপ পজিশনত রিফাইনারি প্রোডাক্ট আৰু সবতকৈ তলত কি আছে কার ওয়েটেজ ফার্টিলাইজার. সো স্কোরডমি আইএসএ বর্তমান প্রিলিমস ক্র্যাশ কোর্স এটা চলি আছে. সো যোনে একমাহ আছে বাকি একমাহত প্রিলিমস ক্র্যাশ কোর্সত জয়েন হ'ব বিচাৰিছা এইটো নাম্বাৰত কন্টেক্ট কৰিবা জয়েন হৈ ল'বা. সো আজি বহুত ইম্পৰ্টেণ্ট টপিকছ কেইটা ডিছকাছ কৰিলোঁ. আমি ইণ্ডিয়া চিপ্ৰাছ ষ্ট্ৰেটেজিক পাৰ্টনাৰশ্বিপ তাৰপিছত ডিছকাছ কৰিলোঁ কোৱাড মিনিষ্টাৰ মিটিং এণ্ড লাষ্ট আমি ডিছকাছ কৰিছোঁ ইণ্ডেক্স অফ 8 কোৰ ইণ্ডাষ্ট্ৰি 8টা কোৰ ইণ্ডাষ্ট্ৰি আমি ইণ্ডেক্সখিনি আমি ডিছকাছ কৰিছোঁ. চ' আজিলৈকে ইমানে থাকক. থেংক ইউ এভৰিৱান. গুড নাইট এভৰিৱান. অহাকালি লগ পাম. অহাকালিতো লগ নাপাওঁ অভিয়াছলি ছানডে. চ' মানডে লগ পাম আকৌ কিছুমান ইম্পৰ্টেণ্ট কাৰেণ্ট এফেয়াৰ্ছৰ টপিক লৈ কেনে. থেংক ইউ এভৰিৱান.